মই দিব্যাংশী সকলোকে মই অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি আচলতে আমাৰ ওচৰতে ভাগৱত পাঠ কৰিছে, তাৰপৰা আহিলোঁগৈ। যোৱা মুহূৰ্তত ইমান লৰালৰি হয় যোৱা মুহূৰ্তত, সেইটো কাৰণে মোৰ ভিডিঅ' কৰিবলৈ একেবাৰে নহয়। আৰু আহি উঠিয়ে বোলো মই প্ৰথমতে কৈ লওঁ ক'ত গৈছিলোঁ, তো যোৱাটো দেখাম। আৰু এতিয়া আহি পেলাই আমি মই ড্ৰেছযোৰ খুলি সেয়া গোটেই বিচনা চিচনা কিবা হৈ গৈছে এয়াও মই ঠিক কৰি লওঁ প্ৰথমতে এইবিলাক খুলি কৰি। তো চাই যাব আজি ব্লগটো এতিয়া চাই লওক, তাত যোৱা মুহূৰ্তকণ। আমাৰ ঘৰৰ ওচৰতে অখণ্ড ভাগৱত পাঠ কৰিছে, তাতে সেৱা এভাগ জনাই আহিলোঁগৈ। চাই লওক যোৱা সময়কণ। এয়া যাবলৈ ওলালোঁ কৃষ্ণা, মই চাদৰ মেখেলা গামোচা লৈ লৈছোঁ এয়া, আৰু লগত হৈছে আমাৰ বৰমা ওলাইছে। একেবাৰে ওচৰতে হয় সেইটো কাৰণে আমাৰ ঘৰৰ ওচৰলৈকে চাউণ্ডটো বহুত ধুনীয়াকৈ আহিছে। আৰু মই আজি আচলতে আজি তিনিদিনেই হ'ল, তিনিদিনৰ পিছত গৈছোঁ। কালিলৈ যিহেতু সামৰণি হ'ব, সেইকাৰণে আজি গৈ চাকি এফাকলৈ জ্বলাই আহোঁগৈ। আৰু লগত এয়া বৰমা, মই কৃষ্ণা গ'লোঁ। আৰু তাত ৰাতি চাবলৈ বেছি ভাল হয়নে? ৰাতি জ্বলিব, আমি দিনতে আহিলো। মই এয়াকে বিচাৰিছোঁ, ভিতৰত নাই যে, ভিতৰত এয়া দেখিছেনে ইমান ধুনীয়াকৈ সজাই পৰাই ৰাখিছে। যিহেতু আমি দিনত গৈছিলোঁ সেইকাৰণে ইমান জিলিকি উঠা নাই, ইয়াত লাইট কিছুমান ফিটিং কৰি থোৱা হৈছে। লাইটবিলাক যিহেতু ৰাতি লগাই দিয়ে, ৰাতি একদম উজ্জ্বল হৈ থাকে, পোহৰ হৈ থাকিলে আৰু ভাল লাগে দেখিবলৈ। ইয়াতে মই দুকপিমান ফটো উঠিলোঁ, কৃষ্ণাক অকণমান ভিডিঅ' কৰি দিলোঁ, আৰু আপোনালোকৰ কাৰণেও ভিডিঅ' কৰি দিলোঁ। আৰু নামঘৰৰ আগফালৰ পৰাও অকণমান দেখালোঁ, আৰু সেৱা জনাই কৰি আমি ঘৰলৈ আহিলোঁ। আৰু হেল্ল' আহিলোঁ এতিয়া, আহি কৰি মই অকণমান কাম কৰি পেলাই আছিলে, কাম বন কৰি পাকঘৰত একেবাৰে। এতিয়া মই মটৰ আৰু পনীৰ বনাম। মটৰ পনীৰ মই কেনেকৈ বনাওঁ একেবাৰে চিম্পলত দেই, জলকীয়া চলকীয়া একেবাৰে নহ'ব। আৰু ঘৰত আমি যেনেকৈ খাওঁ সাধাৰণভাৱে, এয়া মই চব ৰেডি কৰি লৈছোঁ। কোনোবা আহিছে নেকি মই চাই লওঁ ৰ'ব। তোমাৰ মোবাইলতে কৈছোঁ। এতিয়া মটৰ পনীৰ বনাম, মই একেবাৰে সাধাৰণ মানে চিম্পলকৈ বনাম, আৰু ঘৰত যেনেকৈ খাওঁ আমিকেইটাই, মচলা একেবাৰে নহ'ব। মই কি কি ঠিক কৰি লৈছোঁ তাকে দেখাওঁ আপোনালোকক। এতিয়া যিহেতু কেঁচা মটৰ ওলাইছে বজাৰত, আনি পেলাই খাব পাৰিব কেঁচা মটৰৰ পনীৰ। পনীৰ অকণমান থাকে, কৃষ্ণাক ফ্ৰাই কৰি দিওঁ, প্ৰায় পনীৰৰ টেমাটো আনিয়ে থোৱা হয়। এইবাৰ কিন্তু খোলা পনীৰ ৰাখিছোঁ। এতিয়া কি কি লৈছোঁ দেখাম। মটৰ পনীৰ বনাবলৈ এয়া মই পনীৰ লৈ লৈছোঁ, সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ। এয়া আলুগুটি, আলু লৈ লৈছোঁ। এয়া মটৰ মই গুচাই ৰাখিছোঁ, এনেকৈ মটৰখিনি আনি পেলাই ডাইৰেক্ট গুচাই পেলাই ফ্ৰিজত থৈ দিওঁ, ইয়াৰ উলিয়াই উলিয়াই ৰখি খাই থাকোঁ। এয়া লৈ লৈছোঁ মটৰ। এয়া লৈছোঁ এটা বিলাহী, ডাঙৰ বিলাহী, সৰু গুটিটো উলিয়াই মই কাটি লৈছোঁ। আৰু এয়া হৈছে পিঁয়াজ, এটা ডাঙৰ পিঁয়াজ এটা মই ৰুকি লৈছোঁ। ইয়াত লৈছোঁ মই ধনিয়া, ধনিয়া লৈছোঁ আৰু জিৰা। এতিয়াতো ধনিয়া থাকেই সকলোৰে ঘৰত, ধনিয়া নাথাকিলে একো নাই, কিন্তু ধনিয়া থকা থাকিলে মানে দি দিলে ভাল লাগে খাই। এয়া লৈছোঁ মই আদা নহৰু, অকণমান দি দিমেই আৰু।
আৰু হালধি লাগিব আৰু নিমখ লাগিব। প্ৰথমতে আলু ফ্ৰাই কৰি ল'ম, আলুকেইডোখৰ ফ্ৰাই কৰি ল'ম। আধা চামুচমান সৰু চামুচে এক চামুচ আৰু আদা নহৰু এইখিনিতে মই এটা বস্তু দিম, অকণমান বাটাৰ। বাটাৰ টেষ্টটো অকণমান মই ভাল পাওঁ, সেইকাৰণে অকণমান বাটাৰ দি দিম। অকণমান দি দিছোঁ বাটাৰ। তাত যিখিনি মই বিলাহী এতিয়া কাটি ৰাখিছিলোঁ বিলাহীখিনি দি দিম। ঐ এতিয়া হালধি দিম। ঐ হালধি কি ইয়াত মই এতিয়া গৰম মচলা দি দিছোঁ, গৰম মচলা অকণমান দি দিছোঁ। ইয়াত এতিয়া আলুখিনি ভজা আলুখিনি দি দিম। ইয়াত মই এতিয়া মটৰখিনি দি দিম। পনীৰ মই ফ্ৰাই কেইডোখৰ নাই দিয়া, এইকেইডোখৰ দিছোঁ ফ্ৰাই কেইডোখৰ কৃষ্ণালে থৈ দিলোঁ। হৈ গ'ল ৰেডি মটৰ পনীৰ, এইটো ৰেডি হৈ গ'ল। এয়া মটৰ পনীৰ ৰেডি হৈ গ'ল, ধনিয়াটো দি দিয়াৰ পিছত দেখিছেনে কিমান ধুনীয়া হৈ গ'ল। আৰু খাবহে লাগে, এতিয়া এইটো বন্ধ কৰি দিওঁ মই গেছটো, বহুত ধুনীয়া হৈছে। যিহেতু বহুত দিনৰ মূৰত মই মটৰ পনীৰ বনালোঁ, এতিয়া কেঁচা মটৰ ওলাইছে বজাৰত, আনি পেলাই খায়ো বহুত ভাল লাগে। এইটো সময়ত ধনিয়াটো ওলাইছে, এতিয়া মুঠতে এইবিলাক পাচলি খাই ভালেই লাগে। আৰু সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো যেতিয়া কৰিয়েই ৰাখিছোঁ আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ, মই খাই ভাল পালোঁ যেতিয়া নিশ্চয় আপোনালোকে খায়ো ভাল পাব। আৰু এবাৰ হ'লেও বনাব কেনেকুৱা পালে মোক ক'ব, আজি ব্লগটো কেনেকুৱা পালে ক'বলৈ।